रंग हरे जुई जुली लाजी पला खर दालते फागुन रे बालागिल निकुंज बनते हेलो एवरीवन वेलकम बैक टू माय ट्यूब चैनल निखिल दास आरो आज गई आसो बरपेटा आरो एखिनि आउते सेस माने होली सब फाले होली माथो होली आरो जाने शिव पूजा पर ब्लॉग दिबा पना नासिलु एखाने माने आरो बनुवा नासिलु भाबिलो आदि अलप पुरि आहु लगते ब्लॉग एटा होइ जाबो बरपेटार होली बोली गले तो सकले जाने मुल लगत सकलु बिर आसे माने देखुय आसो अलप पिसत आरो एटा गय थाकु आज मोटर ब्लगिंग नहब मानने हम पारे कि साउंड तो नाहब मानने हेलमेट बेलेग आनीसूँ माइक तो मोर सीट हेलमेटते रही गल आज पुरानी हेलमेट तो लै आनी बेसि दूर ना और बेसि दूर ना मानने अलग आसे जा लगे सो बोल इतना गई थको और भिडिओ तो आरम्भ करूँ स्किप नक चाहिए सकोख देखा पा जो पार बरपेटार होली आपन लोग पूरा धुनिया के देखा तो बोल आम भिडिओ आरम्भ करूँ गई आसो कि है नजान मानने आज माइक तो ना और हेलमेट मैं बेहेक तो लैसो कि मैंने जैसे नाइट मानने अक माउंट तो आसे मैंने माइक तो ना एक्सटर्नल माइक तो ना और जो जिम्मे रेकर्ड मैंने डायरिया एक्सट्रा माइक ना तो बहुत इच्छा कर बेहेक तो बरपेटा लगे आज बहुत खुद आज मैं देखे आसो लगे आप ভাল লাগিব সকলকে আৰু এবাৰ হলি সকলোৰে মানে মনবোৰ মানে তেনেকৈ ৰঙা ৰঙা হালধীয়া এনেকৈ কামটো আছে এনেকুৱা হেল্প কৰক সকলোৰে জীৱনটো হেল্প কৰক তাৰে কামনা কৰিছোঁ আৰু চাই থাকিব বহুতখিনি আছে ঠিক নকৰিব দিয়া হৈছে ভাইটি হলি দিয়া যদি কথা নাই দি যাক হেপি হলি হেপি হলি দি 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 গান মার মাত্র কেমন গান না মারবি ইয়াতে দিয়ে হেপি হলি ভিডিও হয়ে গেছে তো ভিডিওর কারণে করছো ভিডিওর কারণে দিছো সোমাই গলো বরপেটা অবস্থা নাই আজি মানে একেবারে এইবার দেখিছে হেপি হলি হেপি হলি হেপি হলি বড়িয়া মানে অবস্থা নাই এইবার দেখিছে নাই আর আজি শেষ এই সর সর বাচ্চাবোরও খেলি আছে হলি না হেপি হলি বাপরে একেবারে মারি দিব খুঁজে শেষ শেষ কেমেরা শেষ রেকর্ডিং হয়ে আছে কিন্তু কৰিম আৰু শেষ হলি মানে আৰু আজি হলি নে হলিয়ে একেবাৰে এই দেখিছে মাৰা মাৰা আজিয়ে মাৰা আৰু মেইন ঠাই পাব আছেই এইখিনিতে এনেকুৱা বেয়াও লগা নাই ভালে লাগিছে কিন্তু কেমেৰাত মানে পিছতো বেগতো মোৰ DSLR আছে আৰু এইটোও
এনেকে মানে মেইনটেইন কৰো হেতে ভাবি আছো এখানে মানে নতুন হেলমেটটো নানি লৈ বাৰু দেখা যাওক ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক ওতে কৈ আছো যিমানখিনি পাৰো আজি মানে হলি নে হলি লাহে লাহে আহি মোৰ আপোন হলি অকে সো বাইক থৈ দিলোঁ ইয়াৰ পৰা সত্ৰ বেছি দূৰ নহয় আৰু মানে আজি বহুত ভিৰ জানে আজি মানে বৰপেটাৰ হলিটো মেইনে হয় তথাপিও আজি মানে একদম মেইনটো কালি আছিলে অলপ মানে হেৰি নাছিলে তো এতিয়া সত্ৰলৈকে যাওঁ মোবাইল চোবাইল ইয়াত নোলোৱা গম পাইছে শেষ একদম অৱস্থা কেমেৰা চেমেৰা কি হয় নাজানো আৰু তো চাই থাকিব ভিডিঅ'টো একেবাৰে তাত লগ ইমানখিনি মানে হাল্লা সেইকাৰণে একো নাই বাৰু।
শান্তি মানে আসলে অবস্থা নোহোৱা হৈ গৈছিলে, সেইকাৰণে ভিডিঅ' আৰু কৰা নাই, তাক শেষ কৰা নাই, তো ভিডিঅ'টো এতিয়া কৰা নাই আৰু ভিডিঅ' আহিব নেক্সট মাহৰ পৰা লাইভ আৰু ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। মানে এইকেইদিন পূৰা বিজি আছিলোঁ ন, এইটো মাহত আৰু বাদেই দিলোঁ, মাৰ্চৰ মাহত এপ্ৰিলৰ পৰা পূৰা লাইভ আৰম্ভ হ'ব, পূৰা ধামাকা, সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব মোটৰ ব্লগিঙৰ কাৰণে, ভাল ভাল ঠাই দেখা পাব সেইটো আশা কৰিব পাৰে মোৰ পৰা। আৰু ভিডিঅ'টো ইয়াত শেষ কৰোঁ, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰি দিব আৰু সদায় নিচিনাকৈ কষ্ট মই কৰি যাওঁ, আপোনালোকে মোক প্লিজ অলপ হ'লেও মৰম দিব।